নমস্কার বন্ধু বান্ধবী সকল, আশা করো আপনার সকলোরে ভাল। পুনরেটি সরু ভিডিওলৈ আহিছো, আশা করছো সকলোৱে সহায় সহযোগ করিব। আজি মই গরম দিনত কেনেদৰে টাবত থকা ফুলবোৰৰ যতন কৰি ৰাখো এই বিষয়ে শেয়াৰ কৰিব খুজিছো। কমেন্ট কৰি জানিব খোজাৰ বাবে বহুত ধন্যবাদ জনালো। এয়া চাওকচোন, মই ৰাতিপুৱা ভাগত পানী দিছিলোঁ, এতিয়া 5টা বাজিবৰ হ'ল। এয়া চাওক, টাবৰ মাটি একেবাৰে শুকাই আছে আৰু এতিয়া বহুত গৰম পৰিছে, ৰ'দটো বহুত টান হৈছে। সেইবাবে আমি যিমান পাৰোঁ টাববিলাক ছাঁ জেগালৈ নিবলৈ চেষ্টা কৰিব লাগিব, আৰু ছাঁ জেগাৰ অভাৱ হ'বও পাৰে নহয় জানো। সেইবাবে মই এইটো টাব চাওক, এইটো টাবত মই এনেদৰে টেংগেল হাৰ্ট লগাই ৰাখিছোঁ, ৰাতিপুৱা পানী দিছোঁ আৰু চাওক এতিয়া এই টাবটোত ইমান ধুনীয়াকৈ সেমেকিয়ে আছে আৰু গছজোপাও ভাল হৈ আছে, আৰু এই টাব মোৰ এনেদৰে সম্পূৰ্ণ শুকাই গৈছে। এতিয়া এনেদৰে সেমেকা ভাৱ ৰাখিবৰ বাবে মই টাবটো এনেদৰে মাজে মাজে অলপমান খুচৰি ল'লোঁ। খুচৰি লোৱাৰ পাছত ইয়াত মই এয়া চাওক টেংগেল হাৰ্টৰ কাটিং মই ইয়াত লগাই ৰাখিছোঁ, আৰু ইয়াত মই অলপমান শুকান পাত মই এনেদৰে দি এইবিলাক মই এয়া চাওক শুকান পাত এনেদৰে দি যদি টাবটো এনেদৰে ৰাখোঁ তেতিয়াহ'লে পানী দিয়াৰ পাছত টাবটো সেমেকি থাকিব আৰু সম্পূৰ্ণ ৰ'দতেই থাকে এই টাবকেইটা মোৰ। এনেদৰে মই এই টাবকেইটা ৰাখিছোঁ আৰু 20 দিনৰ বা 25 দিনৰ মূৰত মই গোবৰৰ পনীয় সাৰটো দিওঁ। মই ৰাতিপুৱা আৰু সন্ধিয়া সময়ত ফুলবোৰত এয়া চাওক ফুলজোপাৰ কলি আহিছে, ফুলবোৰত মই পাইপৰ সৈতে এনেদৰে পানী দি দিওঁ। এয়া চাওক পাতৰ সৈতে মই এনেদৰে পানী দিছোঁ, লগতে মই মোৰ পাকাখনো এনেদৰে ভিজাই দিছোঁ যাতে টাবটোৱে পানীৰ এটা সেমেকা ভাৱ পাই থাকে আৰু ফুলজোপা সম্পূৰ্ণ সজীৱতাৰে পূৰ্ণ হৈ থাকে। আপোনালোকে যদি মানে ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে যিসকল লোকে নতুনকৈ চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই মোক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি বহুত আশা কৰিলোঁ। আপোনালোক সকলোকে পুনৰ এটি নতুন লগৰ সৈতে লগ পোৱাৰ আশাৰে বহুত বহুত ধন্যবাদ জনালোঁ।